Jharkhandor Mukhyamantri Hemant Soren griftar huar pisot Dillir Mukhyamantri Arvind Kejriwal poribo niki dir haturat. Arvind Kejriwal etialeke idir 5 khon somon upekkha korise. Ajir dintut idie somon jari kori mati puthiaisil Arvind Kejriwalok karjaloi loi Dillir karjaloi loi. Ajir dintut kintu Arvind Kejriwale idir karjaloi uposthit huar biporite dhorna karjokhusit bohil notun Dilli. তেওঁ সহযোগ কৰিলে পাঞ্জাবৰ মুখ্যমন্ত্রী আম আদমি পার্টিৰ নেতা ভগৱন্ত মানে অৰবিন্দ কেজৰিৱালৰ বিৰুদ্ধে পুৰা কেলেংকাৰীৰ গুছৰ উত্থাপিত হৈছে 2020 চনত তেওঁৰ পৃষ্ঠপোষকতাতে দিল্লীত আৰম্ভ হৈছিল নতুন আপকাৰী নীতি আৰু এই আপকাৰী নীতিৰ অধীনত দিল্লীৰ কুৰাৰ বিপণীসমূহক হস্তান্তৰ কৰা হৈছিল ব্যক্তিগত খণ্ডলৈ ইয়াৰ আগতে দিল্লীৰ কুৰাৰ বিপণীসমূহ নিয়ন্ত্ৰিত হৈছিল প্ৰত্যক্ষ বা পৰোক্ষভাৱে চৰকাৰৰ দ্বাৰা ব্যক্তিখণ্ডক হস্তান্তৰ কৰাৰ সময় যে অনুজ্ঞাপত্ৰ প্ৰদান কৰা হৈছিল সেই অনুজ্ঞাপত্ৰ প্ৰদান কৰাৰ কাৰ্যত বৃহৎ বেমেজালি হৈছিল বুলি দিয়ে কব খোজে উৎকুচ লোৱা হৈছিল জি জাগজা কোনুগিয়া পত্র প্রদান করা হৈছিল সেই সকলৰ পৰা উৎকুছলুৱা হৈছিল আৰু ইয়াৰ ভাগ দিল্লীৰ মুখ্যমন্ত্রী গৰাকীলৈ গৈছিল বুলি ইদিয়ে কব খুজে এতিয়া লকে কিন্তু দিল্লীৰ মুখ্যমন্ত্রী গৰাকীক ইদিয়ে সুধাপুছা কৰিব পৰা নাই ইয়াৰ বিপৰীতে হেমন্ত সুৰেনৰ জি কেলেংকাৰী হে পৃথক কেলেংকাৰী ভূমিৰ কেলেংকাৰীৰ নাম হুমাই পৰিছিল পদত্যাগী মুখ্যমন্ত্রী হেমন্ত সুৰেনৰ বিশেষকৈ হাতৰ পৰা 8 একৰ ভূমি হস্তান্তৰৰ ক্ষেত্ৰত বৃহৎ জালিয়াতি কৰা হৈছিলে উৎকুচ লোৱা হৈছিলে আৰু ইয়াৰ ভাগ হেমন্ত সুৰেনৰ লৈ আহিছিল বুলি দিয়ে কব খুজে আজিৰ দিনটোত হেমন্ত সুৰেনক ৰাজ্যৰ এখন বিশেষ আদালতত হাজিৰ কৰোৱা হল আৰু আদালতে নিৰ্দেশ দিলে হেমন্ত সুৰেনৰ 5 দিনৰ ইডিৰ জিম্মা আজিৰ দিনটোত দিল্লীত যুদ্ধ সদৃশ পৰিবেশ প্ৰতিবাদ সাব্যস্ত কৰিছে আম আদমি পাৰ্টিয়ে নেতৃত্ব বহন কৰিছে অরবিন্দ কেজৰিৱালৰ ভগৱান মানে ইয়াৰ বিপৰীতে বিজেপিৰ নেতৃত্বও দিল্লীত প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে যাৰ ফলত বিজেপি আৰু আপ এক যুযুধান অৱস্থাত উপনীত হৈছে আপে প্ৰতিবাদ সাব্যস্ত কৰিছে চণ্ডীগড়ৰ মেয়ৰ ইলেকচনত ৰিগিং হোৱাৰ অভিযোগ উত্থাপন কৰি ইয়াৰ বিপৰীতে বিজেপিয়ে প্ৰতিবাদ সাব্যস্ত কৰিছে অরবিন্দ কেজৰিৱালৰ বিৰুদ্ধে দুৰ্নীতিৰ অভিযোগ উত্থাপন কৰি বিৰোধীয়ে কব খোজে সমগ্র 2024 নির্বাচন আর নির্বাচনের পূর্বে বিরোধীর মুখ্যমন্ত্রী সকলত জিলত ভরুয়ার বিজেপিয়ে ষড়যন্ত্র করেছে যাতে বিরোধীর দলের মুখ্যমন্ত্রী সকলে সক্রিয়ভাবে অনাগত নির্বাচনের অংশগ্রহণ করব নয়